पूरा एक नाटक के तरीके से ये रचाया गया है कि हमें हमसे बोला गया कि सुनील गोगोई का बॉडी है, उनकी वाइफ ने एक एफआईआर दिया है कि वो उनका हस्बैंड का ही बॉडी है। तो आज अभी एक फ्रेश मर्डर केस रजिस्टर होगा अगेंस्ट सुनील गोगोई, हिज वाइफ एंड अदर अकम्प्लिसेस। तो अभी ये नया केस का एक इन्वेस्टिगेशन शुरू होगा और 1 जून रात को 8 बजे से सुनील गोगोई हैज बीन अब्सकॉन्डिंग। और अभी ये नया मर्डर इन्वेस्टिगेशन के थ्रू हमें अभी सुनील गोगोई को लोकेट करना पड़ेगा। उनका जितना भी फैमिली मेंबर्स है, जिसके घर से जहांगीर निरुद्देह हुआ है, गायब हुआ है, उन सबका पूछताछ किया जाएगा। और आज बिकॉज ऑफ द डीएनए रिपोर्ट एंड हमारा जो इन्वेस्टिगेशन का लाइन था, उसे अभी क्लियर हुआ है कि ये जो पूरा मर्डर का जो स्टोरी बताया गया है, एक फॉल्स स्टोरी है। एंड बाकी मर्डर इन्वेस्टिगेशन के थ्रू बाकी डिटेल्स जो है इन्वेस्टिगेशन से पता चलेगा। ये सुनील गोगोई और ये उसका परिवार का ऑफर केस हो रहा है। अभी एज ऑफ नाउ सुनील गोगोई, उनकी वाइफ और बाकी जो भी अकम्प्लिसेस है, उनके अगेंस्ट केस एक रजिस्टर किया जाएगा। आप लोग साथ ही साथ ये मर्डर का कॉज किया है वो भी आप लोग एनालिसिस किया है, जानेंगे को सुनील गोगोई ने क्यों मारा। ये अभी नया केस रजिस्टर होने का इन्वेस्टिगेशन के बाद ही मोटिव क्या है ये सब क्लियर होगा। लेकिन जैसे लास्ट 1 मंथ में सुनील गोगोई का जो भी एक्टिविटीज इन्वेस्टिगेशन के दौरान पता चला है कि नया इंश्योरेंस पॉलिसीज खोला है, हमें पता चला है कि सुनील गोगोई ने कोई नया मोबाइल नंबर लिया है जिसके बारे में किसी को पता नहीं था। सो ऐसा कुछ कुछ टेक्निकल डिटेल्स भी है जिसके वजह से हमें ये क्लियर हो रहा है कि ये एक वेल थॉट आउट कॉन्स्पिरसी है एंड हो सकता है कि इंश्योरेंस बेनिफिट्स पाने के लिए ये पूरा जो नाटक है ये रचाया गया है। क्या जहांगीर ये पता नहीं है, ये इन्वेस्टिगेशन के बाद ही पता चलेगा। जहांगीर कब से उसके साथ था? जहांगीर पहले धेमाजी में एक जगह में जेजेएम का काम करता था, वहीं से सुनील गोगोई के साथ उनका परिचय है। अराउंड 1 साल से ऊपर इनके साथ काम करता था। ইতিয়ালোকে আমার তা একো খবর নাই, যেতিয়া নতুন কেসর তদন্ত আরম্ভ হব তেতিয়াই আমি গম পাই যাম কি কিবা পয়সার লেনদেন বেলেগ কিবা আসিলে এইবিলাক এতিয়া তদন্তর তো আমি গম পাই যাম। আবি জিতনা ভি হামারা ইনভেস্টিগেশন সে পতা চলা হ্যায় এসে হি লাগ রাহা হ্যায়, क्योंकि उनका घर से 300 मीटर्स दूर उनके ही माटी में एक दूसरा आदमी का डेड बॉडी मिल रहा है जो उनके ही घर में रुका हुआ था। और फिर उनका ऐसा दिखाया गया कि वो उनका ही डेड बॉडी है, तो ये सबसे यही लग रहा है कि उनका ये उनका ही परिकल्पना से ये एक पूरा एक नाटक रचाया गया है। এতিয়া এই ফরেন্সিক রিপোর্ট অভেটেড আছে, এ কি বস্তু ইউজ করেছে, কি কেমিক্যাল ইউজ করেছে, এ তো ফরেন্সিক রিপোর্টের পিছতে গম পাম। এতিয়া তো অনলি ডিএনএ রিপোর্টে আহিছে, বাকি আমি আরো ফরেন্সিক রিপোর্ট যেতিয়া আহিব বাকি গোটে বস্তু গম পাইছো। এতিয়া আপনার কেউ ওয়াইফ সুনীল গোগোইর ওয়াইফ আর ইতিমধ্যে পুত্র বা আপনার যিখিনি রিলেটিভ তেওঁক ইতিমধ্যে অ্যারেস্ট করেছে না করিব? নাই নাই, এতিয়া আমি তদন্তর আরম্ভে হব, তদন্তর কারণে গোটে মানু যো যো ইনভলভ হো সকতা হ্যায় গোটে মানু মাটিব থানাত, তারপিছত পুস্তাচ। অ্যারেস্ট ইজ দ্য লাস্ট স্টেপ অফ ইনভেস্টিগেশন, মানে যেতিয়া গোটে ইনভেস্টিগেশন কমপ্লিট হব আর আমি যেতিয়া গোটে প্রমাণ পাই যা কি এ মানু ইনভলভ আছে তেতিয়াই অ্যারেস্ট হব। গোটে মানু মাটা হব থানাত। তো জাহাঙ্গীর ভাইকে লগত কি কথা পাতিছে এই গোটে বস্তুটো এতিয়া নতুন কেসৰ তদন্ত তো আহি যাব। আৰু এজ পার আমার টেকনিক্যাল এনালিসিসৰ পৰা 1 জুন 6:30 জাহাঙ্গীর লাস্ট লোকেশন আসিলে পিওর
মানে আকে পাকে আসলে উসরতে আসলে এতিয়া স্পেকুলেশ্যন কৰাটো উচিত নহব এতিয়া নতুন কেস ৰেজিষ্টাৰ হোৱাৰ পিছত এজ দ্য ইনভেষ্টিগেশ্যন প্ৰগ্ৰেছেস বাকী গোটেই বস্তু আমি গম পাই যাওঁ ৰাতি 8:30 পিছত মে বি বিটুইন 8:30 এণ্ড 1 o'clock নাই এতিয়ালৈকে ইনভেষ্টিগেশ্যনত আমি এনেকুৱা একোৱে প্ৰমাণ পোৱা নাই মানে মেডাম জাহাঙ্গীৰক তেখেতে কিয় মানে হত্যা কৰিলে কিবা পাইছে নেকি কিবা পইচা 5 লাখ টকা পাবলগীয়া আছিলে জাহাঙ্গীৰে আমিতো এই বস্তুটো গম পোৱা নাই এইটো যদি এনেকুৱা কিবা পইচা পাবলগীয়া আছে এইটো এতিয়া যেতিয়া তদন্ত আৰম্ভ হ'ব তেতিয়া আৰক্ষী আদিতো ডিটেইল কৰিছিল যে আপুনি সেইদিনা ষ্টেটমেণ্ট দিছে আমি চাইছো তাত যিখিনি আপোনালোকে অন স্পট যিখিনি আপোনালোকে বস্তু পাইছিলে মেটেৰিয়েলছ তাৰ ওপৰতে সুনীল গগৈ বুলি কৈছিল ঘৰত যিমান মানুহ তেতিয়া আছিলে সবে মানুহ মাতা যাব দি টু ইনচিডেণ্টছ আৰ নট ৰিলেটেড এইটো ভিজিলেঞ্চৰ আপুনি যোনটো কথা কৈ আছে এইটো বেলেগ কথা এই আমি নতুন যোনটো মাৰ্ডাৰ কেছৰ কথা কৈ আছো এইটো বেলেগ কথা দ্য টু ইনচিডেণ্টছ আৰ নট ৰিলেটেড তাৰমানে সুনীল গগৈৰ ৱাইফে যিখিনি আগতে পলিচি কৰা আছিল সেই পইচাখিনি পাবৰ কাৰণে সুনীল গগৈ এইটো পলালে নেকি যাতে যিখিনি পলিচি কৰা আছিল ইঞ্চুৰেঞ্চ কৰা আছিল হ'ব পাৰে আৰু এটা কথা যে ইতিমধ্যে তেওঁলোকে যিটো সৎকাৰ বডি সৎকাৰ কৰিব লাগে এতিয়া জাহাঙ্গীৰৰ ঘৰত বডি কি দিব কি কি অৱস্থা হ'ব মানে তেওঁলোকে সৎকাৰ কৰি পেলালে সুনীল গগৈ বুলি সৎকাৰ কৰি পেলালে দাহ কৰিলে মানে যিটো ৰীতি নীতি আছে সকামো পাতিলে এতিয়া জাহাঙ্গীৰৰ ঘৰত কি দিয়া হ'ব এতিয়া আমাৰ যোনটো মৰ্টেল ৰিমেইনছ আমি এফ এছ এলত পঠাইছো এতিয়া আমাৰ কেছৰ এভিডেন্সে হব তো যেতিয়া কেছ অলপমান আগবঢ়াৰ পিছত আমি চাব লাগিব কি কি কৰা যায় আমাৰ তাত যিমান তাত মানে বোনছ আৰু এইবিলাক এতিয়া আমাৰ তাতে আছে বাট অল দিছ ইজ এ পাৰ্ট অফ দি এভিডেন্স তো এই আমাৰ এভিডেন্সৰ বস্তুটো এতিয়া ইমিডিয়েটলি আমি তো হেণ্ড অভাৰ কৰিব নোৱাৰিম প্ৰথমতে যেতিয়া আমাক কোৱা হৈছে সুনীল গগৈ বডি আছে তেতিয়া মানে বেলেগ বেলেগ থিয়ৰী আছিলে কি কাৰণে হ'ব পাৰে তো দিছ ৱাজ ওৱান থিয়ৰী দেট কেম আপ কিন্তু এতিয়ালৈকে এনেকুৱা একো আমি প্ৰমাণ পোৱা নাই হব পাৰে এক মতে হব পাৰে মেচিউৰিটি এমাউণ্ট আছে তেওঁ ৱাইফে কৈ আছে মাত্ৰ 4টা পলিচি আছে এইচ ডি এফ চি বেংকৰ 2খন আছে আৰু এল আই চি আছে কি পেমেণ্ট এমাউণ্ট আফটাৰ ডেথ এৰাউণ্ড 40 লাখ আছে এতিয়া ৰিকভাৰী হোৱা নাই এইবিলাক টেকনিকেল এনালিচিছত আহি যাব এই ঘটনাটো দুদিন মানৰ আগত তেওঁ বেংকৰ একাউণ্টত মোবাইল নাম্বাৰ চেঞ্জ কৰিছে বুলি এটা ইনফৰমেশ্যন আহিছিলে এইটো কিমান দূৰ হৈছে কিবা কিবি পাৰ্চনেল ডিটেইলছ চেঞ্জ কৰিছে এক্সিছ বেংকৰ যোনটো তাৰ একাউণ্ট আছিলে যদি আমি এই গম পাম আমি তো নিজে ধরি লো সুনীল গগৈ কোত আছে এতিয়া তো
এই আছিল লক্ষীপুর আৰক্ষী অধীক্ষকৰ সংবাদমেল যত ইতিমধ্যে সুনীল গগৈ যি কাণ্ড সেই কাণ্ডৰ ৰহস্য অধিক ঘন হৈ পৰিছে যিহেতু বৰ্তমান আৰক্ষী অধীক্ষকগৰাকীয়ে উল্লেখ কৰিছে যে যিটো মৃতদেহ আচলতে সুনীল গগৈৰ বুলি সন্দেহ কৰা হৈছিল সেই মৃতদেহটো ডি এন এ যি ৰিপৰ্ট সেই ডি এন এ ৰিপৰ্টত সকলো তথ্য পোহৰ হৈ আহিছিল যে জাহাংগীৰ হুছেইন নামৰ এগৰাকী ব্যক্তিকহে সুনীল গগৈ বুলি কৈছিল সুনীল গগৈৰ পত্নী ইয়াত জড়িত হৈ আছিল আর এখানে মুহূর্ত।